হ্যালো গাইজ, ওয়েলকাম অ্যান্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব শর্টস। আপোনালোকক মই মোৰ নতুন ইউটিউব শর্টলৈ স্বাগতম জনাইছোঁ। একদম লিপবাম চিপবাম লগাই ষ্টাইল কৰি ওলাইছোঁ ৰাইজ, এফালে ফুৰিব যাওঁ। ক'ত যাম কৈ আছোঁ ৰ'ব, চাই থাকক ভিডিঅ'টো। এনেকৈ মানে ক'ৰবাত ওলালে বেগটো লৈয়ে যাব লাগে, নহ'লে বান্দৰে হাতৰ পৰা বস্তু থপিয়াই লৈ যায়। দেখিছেনে আবেলি ইউনিভাৰ্চিটি পৰিৱেশটো খুব ভাল লাগে সঁচাকৈ। 4 মাহৰ পাছত যে এইবোৰ বস্তু বহুত মিছ কৰিম, কিন্তু এনেকৈ ওলাই দিলোঁ লগৰজনীৰ লগত। আৰু এইটো দেখিছে ইউনিভাৰ্চিটি নতুনকৈ বহাইছে, নতুন মানে হ'ল আৰু এদিন। তাৰপাছত আমি বেটেৰীত উঠি দিলোঁ, তাৰপাছত আজাৰাত থকা টাবৰ দোকানখনত সোমালোঁ। দেখিলে যে এইবোৰ চব কিনিবলৈ মন যায়। ওচৰতে থকা মানে আজাৰাত থকা নাৰ্চাৰীখনলৈ গ'লোঁ। আন্ধাৰত ভালকৈ ফুলবোৰ চাবই নোৱাৰিলোঁ আৰু এনেকৈ ঘূৰি আহি মমো খাই ল'লোঁ। এয়া দেখি ভয় নাখাব দেই, আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাৰ্চিটি উইক সমাগত, সেইবাবে দিন ৰাতি পুৰা প্ৰেক্টিছ চলি আছে ফিল্ডত। আৰু আহি থাকোঁতে লগৰজনীক দেখাবলৈ দিছিলোঁ যে আমি কি কিনিলোঁ। আৰু এয়া চাব দেই, মই মানে ফুলৰ টাবটোত কেনেকৈ ফুলটো বহাল, এয়া কেনেকুৱা লাগিছে আপোনালোকে জনাব দেই। আজিলৈ এয়াই আছিলে, বাই।